আয়োজন। বন্ধু বান্ধৱীসকল, বিদ্যালয় আচাৰ্য আচাৰ্য আৰু ভকতসকলে শিশুসকলক এনেকৈ বিদ্যা আৰম্ভ কৰিবলৈ শিকাইছে, দেখিছেনে কি সুন্দৰকৈ শিকাইছে। এয়া বিদ্যা আৰম্ভ নিয়ম শেষ কৰি এতিয়া প্ৰসাদ বিতৰণ কৰিছোঁ। বন্ধু বান্ধৱীসকল, মোৰ ভিডিঅ'টো বেছি মই দীঘলীয়া নকৰোঁ, সেয়েহে ফটো কেইকপিমান দেখাই ভিডিঅ'টো আজি সামৰিব লৈছোঁ। গতিকে আকৌ আহিম, পুনৰ লগ পাম আপোনালোকৰ মাজত নতুন এটা ভিডিঅ'লৈ। আজিলৈ ইমানতে সামৰোঁ, ধন্যবাদ।